মৰ্নিং সকলোকে আজি হৈছে নেক্সট ডে আৰু এতিয়া আমি গৈ আছোঁ ফিফি আইলেণ্ড আৰু এতিয়া ইয়াতে টাইম হৈছে 7:14 আৰু তাৰ টাইমিংটো আমাৰ ইয়াতকৈ মানে 1.5 ঘণ্টা লেট হয় গতিকে তাত মষ্ট প্ৰবেবলি এতিয়া 6:30-5:30 বাজিছে চাগে আৰু এতিয়া ফিফি আইলেণ্ডখন দেখাম আপোনালোকক আৰু তাতে কি কৰোঁ কি হয় চাই থাকিব তো বলকচোন এতিয়া আমাৰ লগত চ' আমাৰ গাড়ী আহি পালে আৰু এতিয়া আমি যাওঁ আৰু এতিয়া আমি গৈ আছোঁ ফিফি আইলেণ্ড তুমি অকলে বহিছা যে অলপ ভিউ চাই গৈছোঁ হা ভিউ ইয়াৰ পৰাও চাব পাৰিব গোটেই গাড়ীখনত আমি দুটা অকলে কোনো নাই হা উঠিব নি এতিয়া বৰ্তমানলৈকে কোনো নাই আমি দুটা অকলে ইয়াত শুইও যাব পাৰিম মন গ'লে লগ এতিয়া গৈ থাকোঁ ফিফি আইলেণ্ড আৰু ৱেডাৰটো কালিৰ পৰা কি হৈছে নাজানো আৰু বতৰটো বেয়াই কৰি আছে আজি আৰু যদি বেয়া হৈ যায় আমাৰ ট্ৰিপটো একদম মানে বৰবাদ যাব গতিকে ভাল কৰিলেই হ'ল আৰু বাছ আৰু আমি যিহেতু SIC থ্ৰুৱেদি গৈছিলোঁ চ' আমাৰ লগত আৰু দুটামান কাপল আছিলে আৰু ফাৰ্ষ্ট আমাকে উঠাইছিলে তাৰপিছত তেওঁলোকৰ হোটেলৰ পৰা পিক আপ কৰিছিলে আপোনালোকে যদি ইচ্ছা কৰে প্ৰাইভেটলিও বুকিং কৰিব পাৰে বা প্ৰাইভেটলিও যাব পাৰে এণ্ড ফাইনেলি আমি আহি লোকেশ্যন পাই গ'লোঁ আৰু আমি যিহেতু 7টামান বজাতে হোটেলৰ পৰা ওলাইছিলোঁ আৰু তাতে সেইবাবে ব্ৰেকফাষ্টটো কৰা নহ'লে আমাৰ আৰু ইয়াতে তেওঁলোকে ব্ৰেকফাষ্টৰ কাৰণে ধুনীয়াকৈ ব্যৱস্থা কৰি থোৱা আছে গতিকে আমি ফাৰ্ষ্ট আহি ব্ৰেকফাষ্ট কৰি ল'লোঁ তাৰপিছত এইখন যে মেপখন দেখিছে এই মেপখন মানে ফিফিলেণ্ডৰ গোটেইখিনি ইয়াতে মেনশ্যন কৰা আছে ক'ত আমাক নিব তেওঁ বুজাই আছিলে এইজন হ'ল আমাৰ গাইডজন গতিকে তেওঁ দেখাই আছিলে ক'ত নিব আৰু স্নৰ্কলিং কৰিলে স্কুবা ডাইভিং কৰিলে ক'ত নিব সেইখিনি তেওঁ বুজাই আছিলে চ' নাও আমি ওলালোঁ ফিফি আইলেণ্ড টুৰ কৰিবলৈ ভাল লাগিছেনে তাতে স্নৰ্কলিঙো কৰিব পাৰি আৰু ইয়াতে বুজালে কি কৰিব লাগে আৰু স্নৰ্কলিঙো কৰিব পাৰি স্কুবা ডাইভিঙো কৰিব পাৰি চবৰে নিজৰ চইচ আৰু কি কৰিব লাগে তাতে বহুতখিনিয়ে ইনক্লুড আছে দেখাই আছোঁ ৰ'ব আপোনালোকক কি ইনক্লুড আছে আৰু এইবিলাক চাওকচোন আৰু আমাক স্পীড বটতে নিম বুলি কৈছে চাওঁচোন কিহত নি এইখিনি চবকে একেলগেই নিব আমাক আৰু লাঞ্চো আজি আমাৰ তাতেই হ'ব ৱেডাৰটো বাৰু ভালেই কৰিছে তো ফিংগাৰ ক্ৰছ চাই যাওঁ তো এতিয়া গৈ আছোঁ স্পীড বটত আৰু এইখিনি মানুহ আমাৰ লগত যাব এতিয়া আৰু এওঁ গৈছে গাইড তেওঁ বুজাই গৈ আছে কি হ'ব কি নহ'ব এইবিলাক পুৰণা জাহাজ বহুত পুৰণা মোৰ যে মলদ্বীপছত যাওঁতে স্পীড বটত উঠাৰ এক্সপিৰিয়েঞ্চটো মানে পাহৰাই নাই আকৌ এটা স্পীড বটত উঠিবলৈ ভয় লাগিছে আৰু সেইটোৱে স্পীড বটৰ এক্সপিৰিয়েঞ্চটো বহুত ভয়ানক চ' আমাক ইয়াতে এখন চেলফি ল'লে চবকে গ্ৰুপ চেলফি লৈছে কনফাৰ্মেশ্যনৰ কাৰণে বাপৰে বহুত ডেঞ্জাৰ যে বহুত হিলি আছে Young people, you want to see the fun, you can book first, 4% only. Limit 4%. बोला You can try first and eat a pumpkin so much. बोला You can try, huh? You can try. 4% only, 4%. First come first, sit now, 4% first. Okay. Be careful, your back, right? Your back. It's wet, huh? Okay. Okay, 4% enough. Huh? Block already. No more. Oh my god.
ইয়াত ফটো মাৰিব পাৰিম ন আৰু মই এনেকৈ উস্তাদি মাৰি আগত বহিবলৈ গৈছিলোঁহে হয় কিন্তু দুয়োটাই ভয়তে গুচি আহিলোঁ কাৰণ ৱেভটো বহুত বেছি আছিলে আৰু ছোৱালীগৰাকীয়ে ক'লে যে আজি ৱেডাৰটো ইমান ঠিক নহয় গতিকে ৱেভটো বহুত বেছি হ'ব সেইবাবে আমাক ভিতৰলৈ যাবলৈ ক'লে গতিকে আমি দুটা কাপলে ভিতৰলৈ গুচি আহিলোঁ আৰু এয়া চাওক ইয়াৰ পৰাই ষ্টাৰ্টিং হৈছিলে আমাৰ সেই ভয়ানক যাত্ৰা কি বুলি ক'ম মানে এনেকুৱা এটা অভিজ্ঞতাৰ সন্মুখীন হ'লোঁ যে এতিয়াও মানে মোৰ স্পীড বোট বুলি ক'লে বহুত বেছিয়ে ভয় লাগে বাকীখিনি দেখাই আছোঁ ৰ'ব আৰু এতিয়া আমি গৈ পালোঁগৈ খাই আইলেণ্ড ফাৰ্ষ্ট আমাক খাই আইলেণ্ডলৈ নিছিলে আৰু খাই আইলেণ্ডৰ পৰিৱেশটো চাওকচোন কিমান বেছি ধুনীয়া আৰু ইয়াতে বহুত মানুহ আছিলে দেই ইয়াতে চাগে কটেজৰ ব্যৱস্থাও আছে মানে থাকিবও পাৰে চাগে আৰু আমি সেইফালে বাৰু চোৱাগৈ নহ'লে কাৰণ আমাক এটা টাইম বান্ধি দিছিলে এইটো টাইমৰ ভিতৰতে আমি গোটেই কমপ্লিট চাই মেলি সেইটো টাইমতে আকৌ ঘূৰি আহিব লাগিব আৰু চাওকচোন কিমান বেছি ধুনীয়া লাগিছিলে এইকেইখন যে আছিলে এইখন জেট স্কাই হয় ইয়াতে আপোনালোকে এক্টিভিটি কৰিব পাৰে স্নৰ্কলিং স্কুবা ডাইভিং জেট স্কাই আৰু কিবা কিবি বহুত আছিলে কিন্তু মোৰ একো কৰিবলৈ সাহস নহ'লে মানে যোনটো মই ভয় খালোঁ আৰু মই বুলিয়ে নহয় আমাৰ স্পীড বোটত যিমানকেইজনে আছিলে গোটেইকেইজনৰ অৱস্থা একদম বহুত বেছি বেয়া হৈ গৈছিলে মানে কি ক'ম আৰু বাকীখিনি চাই যাওকচোন বাৰু আপোনালোকে ভিউটো এনজয় কৰক আৰু ইয়াতে এনেকৈ চাইডে চাইডে ষ্টলবিলাক লাগি আছে খানা চানা আপোনালোকে যদি কিবা কিবি খাব পাৰে বা ড্ৰিংক চিংক কৰোঁ বুলি ক'লে কৰিব পাৰে ইয়াতে চব এভেইলেবল আছে আৰু আমি বাৰু একো নাখালোঁ কাৰণ আমাৰ লাঞ্চ আছিলে অলৰেডি আৰু ইয়াতে মানে অলপমান প্ৰাইচটো বেছি পালোঁ বেলেগতকৈ যিহেতু বিচ এৰিয়া হয় গতিকে ল'বই বাৰু আৰু এই টিকলিজনী চাওক না কি ধুনীয়া লাগিছে কি মৰম লগা চাওকচোন ইমান অকণমানিজনী সাগৰৰ পাৰত ৰাখি দিছে আমাৰ তাত হ'লেতো বহুত বেছি ভয় খালে হয় আৰু এয়া চাওক স্পীড বোটৰ এক্সপিৰিয়েঞ্চ আৰু আমি গৈ একেবাৰে লাষ্টত বহিলোঁগৈ কাৰণ আগত যিকেইটা ঠেকেচনি খালোঁ মানে বহুত বেছি ভয় লাগিছে এইখন চক কেনেদৰে জঁপিয়াই জঁপিয়াই যায় আমাৰখনো ছেইম এনেদৰে গৈছিলে আৰু আমাক আহোঁতেনেই ম'শ্যন ছিকনেছৰ টেবলেট দি পঠাইছিলে আৰু চবেই টেবলেট খোৱাৰ পিছতো কিন্তু চবেই ভমিটিং কৰিছিলে আৰু ভগৱানৰ কৃপাত আমি দুয়োৱে যি বাচি থাকিলোঁ আৰু বাকী আমি তাৰপিছত আমি নেক্সট গ'লোঁ মাংকি আইলেণ্ড চাবলৈ ইয়াতে চব মাংকি আছে আৰু ইয়াৰ মাংকিবিলাক মানে আমাৰ তাৰ নিচিনা নহয় চাব দেই মই দেখাম ভিডিঅ'টোত আপোনালোকে যদি কিবা তাহাঁতৰ কাৰণে ফুড চুড লৈ যাওঁ বুলি ভাবে তেন্তে লৈ যাব পাৰে কিন্তু তাহাঁতক চুবৰ কাৰণে মানা কৰে যিহেতু সিহঁতে মানুহৰ বসতিত নাথাকে যিহেতু গতিকে এটেক কৰিব পাৰে সেইবাবে চুবৰ কাৰণে মানা কৰে আৰু সেয়াই আৰু বাকীখিনি চাই যাওক ভিডিঅ'টো এনজয় কৰক কিবা বিচাৰি আছে এণ্ড দেন আমাৰ নেক্সট ষ্টপেজ হ'ল ফি ফি আইলেণ্ড আৰু ইয়াতে আমাৰ লাঞ্চ আছিলে আমাৰ বুলিয়ে নহয় আমাৰ লগত যিমানকেইখন ব'ট আহিছিলে চবৰে লাঞ্চখিনি ইয়াতে হৈছিলে আৰু আমাৰ ৰেষ্টুৰেণ্টখন আছিলে ইণ্ডিয়ান ৰেষ্টুৰেণ্ট য'ত আপোনালোকে ভেজ নন ভেজ দুটা অপশ্যনেই পাব চ' টেনশ্যন ল'বলগীয়া একো নাই আপোনালোকে নন ভেজো খাব পাৰিব বা ভেজ হ'লেও আপোনালোকে খাব পাৰিব দেন আমাক তাৰপিছত লৈ গ'ল এটা কেভ দেখাবৰ কাৰণে যাৰ নাম হৈছিলে ভাইকিং কেভ আৰু এই কেভৰ ভিতৰত বহুত পেইণ্টিং আছে যোনখিনি সাগৰীয় নাবিকসকলে যেতিয়া সাগৰৰ পাৰত ধুমুহাৰ পৰা বাচিবৰ কাৰণে শৰণ লৈছিলে তেতিয়া আঁকিছিলে বুলি জনা যায় দেন আমি গ'লোঁ লং টেইল বটত টুৰ কৰিবলৈ আৰু সঁচা কথা ক'বলৈ গ'লে লং টেইল বটত উঠি কিন্তু বহুত বেছি ভয় খালোঁ কাৰণ স্পীড বটৰ এক্সপিৰিয়েঞ্চটোতো আপোনালোকক কৈছোৱেই কিন্তু লং টেইল বটৰ এক্সপিৰিয়েঞ্চটো তাতোতকৈ বেছি ভয়ানক কিন্তু
তাৰপিছত যিটো আমি দৃশ্য দেখা পালোঁ জাষ্ট ৱাও আৰু আপোনালোকে চাওক আমি ইনষ্টাগ্ৰাম বা ফেচবুকত যোনখিনি আমি দেখা পাওঁ ফটো বা ভিডিঅ'জ সেই জেগাটোৱে হৈছে এইটো দ্য ফি ফি আইলেণ্ড মষ্ট ফেমাছ স্পট আৰু আপোনালোকে ভিউটো এনজয় কৰক অথনি কৰি আহিলোঁ আৰু আমি আহি পাই মানে শুই গ'লোঁ মানে বহুত অলপমান ভয় খালোঁ আৰু ভাগৰো লাগিলে বহুত দূৰ আছিলে গতিকে সেইকাৰণে শুই গ'লোঁ শুই যোৱাৰ পিছত এতিয়া উঠিলোঁ আৰু এতিয়া টাইম হৈছে 9টা বাজিছে আৰু 9টা বজাত ভাবিলোঁ আমি অলপ ওলাই যাওঁ আৰু সেইবাবে পাটং বিচৰ ফালে ওলাই আহিছোঁ আৰু আমাৰ ৰিজৰ্টখনৰ পৰা পাটং বিচলৈ প্ৰায় 2 কিলোমিটাৰে হ'ব গতিকে খোজকাঢ়ি আহিছোঁ অলপ জেগাটো চাওঁ বুলি আৰু চাওঁচোন ৰাতিৰ ভিউটো ফুকেটৰ কিমান বেছি ধুনীয়া গোটেই চহৰখন লাইট কৰি আছে বহুত বেছি ধুনীয়া লাগিছে আৰু নহয় এইফালে আছে সেইফালে তললৈ আছে অলপ খেলি মেলি লাগিছে হয় নহয় সুধিয়ে আহি আছোঁ বাৰু চাওঁ ৰ'ব ভয় পাই হয় নে নহয় দেখাই আছোঁ আৰু ফাইনেলি এইখনেই হৈছে পাটং বিচ ইয়াতে আপোনালোকে দিনত ৱাটাৰ এক্টিভিটি কৰিব পাৰে আৰু এনেকৈ ৰাতি হ'লে ইয়াৰ ছাইডত মানুহবিলাকে চিল কৰিবলৈ আহে ফেমিলিৰ লগত টাইম স্পেণ্ড কৰিবলৈ আহে আৰু ছাইডত এনেদৰে কিছুমান লেণ্টাৰ্ণ ৰেড লাইটৰ ডেক'ৰেশ্যন কৰা আছিল আৰু তেওঁলোকৰ মেবি চাইনিজ নিউ ইয়েৰৰ কাৰণে হ'ব পাৰে কিন্তু আমি যিমান থাইলেণ্ডত ফুৰিলোঁ মানে চবতে এই লাইটটোৰ মানে ডেক'ৰেশ্যন প্ৰায় তেওঁলোকে কৰিছিলে আৰু বহুত বেছি ধুনীয়া আছিলে বহুত বেছি আমি এনজয় কৰিলোঁ আৰু এনেদৰে এটা ড্ৰেগন ফুটাই অহা তেওঁলোকে দেখিছিলোঁ মেবি তেওঁলোকৰ কিবা এটা অকেজন চাগে তেওঁলোকে চেলিব্ৰেট কৰিছিলে মই বাৰু ইমানখিনি নাজানো কিন্তু পাটঙৰ ৰাতিৰ যোনটো নাইট লাইফ হয় সেইটো বহুত বেছি ধুনীয়া আছিলে আমি যোনটো বাংলা ফেমাছ ৱাকিং ষ্ট্ৰীট হয় তাতো গৈছিলোঁ তাৰ ভিডিঅ' মই নেক্সট ব্লগত দেখাই আছোঁ কিন্তু আজি আমি জাষ্ট পাটং বিচৰ ফালে ফুৰিব গৈছিলোঁ আৰু পাটং বিচৰ ভিউটোৱে আপোনালোকক দেখাওঁ আপোনালোকে এনজয় কৰক
আৰু ৰাতি কেবৰ ভাবত এনেদৰে এখন স্কুটি বুক কৰিলোঁ আৰু এনেকৈ দুটা কেনেদৰে উঠি গৈছোঁ দেখিছেনে ইমান বেছি ভয় লাগিছিলে কাৰণ আমাৰ হোটেললৈ যোৱা ৰাস্তাটো আপোনালোকক দেখাইছিলোঁৱেই বহুত বেছি ওখ আছিলে আৰু আহোঁতেনেই আমাৰ খোজকাঢ়ি অৱস্থা বেয়া হৈ গৈছিলে সেইবাবে আমি যাওঁতে ভাবিলোঁ স্কুটি বা কেব এখনে বুক কৰি যাম কিন্তু কেব নাপালোঁ কাৰণে স্কুটিয়ে বুক কৰিলোঁ আৰু আহি পাই আমাৰ হোটেলৰ দৃশ্যটো চাওকচোন ৰাতি কিমান বেছি ধুনীয়া লাগিছে আৰু আজিৰ ভিডিঅ'টো ইমানতে এণ্ড কৰিছোঁ ভিডিঅ'টো যদি চাই ভাল পালে প্লিজ ডু লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব টু মাই চেনেল আৰু অতি সোনকালে লগ পাই আছোঁ মোৰ নেক্সট ভ্লগত টিল দেন টেক কেয়াৰ এণ্ড বাই বাই